লাগি থাকিলে মাগি নাখায় এই বাক্যহাৰি প্ৰমাণ কৰি দেখুৱাবলৈ সক্ষম হৈছে তিনিচুকীয়াৰ এজন অসমীয়া যুৱকে। কঠোৰ পৰিশ্ৰম, একাগ্ৰতা, ঘাট প্ৰতিঘাটৰ মাজেৰে স্বাৱলম্বী হৈছে এইজন যুৱক। 2018 চনত বায়'ফ্লক পদ্ধতিৰে আৰম্ভ কৰিছিল মৎস্য পালনৰ ব্যৱসায়, কিন্তু সেইবাৰত বিফল হ'ল যুৱকজন। পুনৰ ন উদ্যমে আৰম্ভ কৰিলে মীন পালনৰ কাম। এইবাৰ কিন্তু বায়'ফ্লক পদ্ধতি নহয়, নিজে উদ্ভাৱন কৰিলে এটা মীন পালন পদ্ধতি, নাম দিলে ঝৰ্ণা বৃষ্টি। নিজৰ একক প্ৰচেষ্টাত নৈ, বিল, খাল, ডুঙত পোৱা থলুৱা প্ৰজাতিৰ মাছসমূহক ধৰি আনি ঘৰতে আৰম্ভ কৰিলে পোনা উৎপাদনৰ গৱেষণা, অস্ত্ৰোপচাৰ। 4 বছৰৰ গৱেষণাৰ ফলত সফল হ'ল মাছৰ পোনা উৎপাদন কৰা কাৰ্যত। এতিয়া এই পোনা মাছসমূহ ৰাজ্যৰ বিভিন্ন স্থানলৈ ৰপ্তানি কৰে আৰু বছৰি লাখে লাখে টকা উপাৰ্জন কৰে এইজন যুৱকে। এই উদ্ভাৱনী চিন্তাৰে পৰিপূৰ্ণ যুৱকজনৰ নাম হ'ল লক্ষী দাস। বহু আৰ্থিক অনাটনৰ মাজেৰে ঘৰত পুখুৰী নখন্দাকৈয়ে বিশেষভাৱে নিৰ্মিত টেংকিত কম ঠাইতে মীন পালন আৰু মাছৰ পোনা উৎপাদন কৰি স্বাৱলম্বী হৈছে। লক্ষীয়ে থলুৱা প্ৰজাতিৰ মাছ মাগুৰ, কাৱৈ, শিঙি, কান্দুলি, কুচিয়া আদি সৰু সৰু 7টাকৈ টেংকিত পালন কৰি তিনিচুকীয়া আৰু ডিব্ৰুগড়ৰ বজাৰলৈ উলিয়াই দিবলৈ সক্ষম হৈছে। নমস্কাৰ, মোৰ নাম লক্ষী দাস, টকুবাম, ৰজাবাৰী গাঁও। তো বৃষ্টি আৰু ঝৰ্ণা দি কিনি কৰা হয়। এইটো আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিছে মাছৰ পোনা উৎপাদন কৰা কাৰ্যটো? মই আপোনাৰ 2018 চনৰ পৰা কৰি আছোঁ। ইয়াত মোৰ কাৱৈ আছে, তাৰপিছত আপোনাৰ শিঙি আছে, মাগুৰ আছে, কান্দুলি আছে, আমাৰ যিখিনি থলুৱা মাছ মানে সেইখিনি আছে। এতিয়া মানে মই আপোনাৰ প্ৰথম মই বায়'ফ্লক কৰিছিলোঁ, বায়'ফ্লক কৰোঁতে ফেলাৰ হ'লোঁ, ফেলাৰ হোৱাৰ পিছত কৰা হৈছে এইটো। তাৰপিছত আপোনাৰ প্ৰশিক্ষণ বুলি মোৰ তেনেকৈ প্ৰশিক্ষণ নাই, মই নিজা সৃষ্টিয়ে ইউটিউব চাইছিলোঁ, ইউটিউব চাই কিনি কৰিছিলোঁ। মোৰ বৰ্তমান আছে 7টা পুখুৰী আৰু সৰু টেংক। বজাৰ মোৰ আপোনাৰ তিনিচুকীয়া যায়, তাৰপিছত আপোনাৰ ডিব্ৰুগড় যায়। বছৰি মোৰ এইটো দেখিছে টেংকি আপোনাৰ 15x20 আছে আৰু আপোনাৰ 1 মিটাৰ 10 আছে। ইয়াত আপোনাৰ 5 কুইণ্টেল মাছ ওলায় মোৰ বছৰি এটা কালচাৰত, বছৰত দুবাৰ পুহিব পৰা যায়, আনুমানিক আপোনাৰ 15-17 কুইণ্টেল ওলাই যায় এক বছৰ। আৰু যেতিয়া মই ফেলা হৈছিলোঁ বায়'ফ্লক কৰি কিনি, তেতিয়া মানে মায়ে মোক সাহস দিছিলে, মা হেৰিয়ত আৰু মোৰ মিছেছ আছে, তেখেতেও সাহস দিছিলে, ওচৰ চুবুৰীয়াও কৈছিলে হ'ব, এদিন চিন্তা কৰিব নালাগে, কৰি থাকিলে হ'ব। আৰু ইয়াত মই এজন মানুহৰ নাম বিশেষভাৱে ল'ব লাগিব, লখিমপুৰ বিহপুৰীয়া ৰজত পাৱে বুলি এজন কৃষক আছে, হয়তো অসমৰ মানুহে তেখেতক চিনি পায়, মোক চিনি নাপায়। তাৰপিছত তেখেতে মোক উৎসাহ যোগাইছিলে যে কেলৈ নহ'ব ভাই, বস্তুটো কৰা তুমি, হ'ব, মই সহায় কৰিম। তেখেতৰ অনুপ্ৰেৰণাত কৰি আৰু মানে মই আগবাঢ়িবলৈ হেৰি সক্ষম হৈছোঁ। মানে প্ৰত্যাহ্বান মানে এনেকৈ ধৰণৰ, কেলৈ নহ'ব বস্তুটো, মই এদিন নহয় এদিন ছাকচেছ হ'মে কৰি গ'লে, সেইটো মানে এবাৰ ফেল হ'ম, দুবাৰ ফেল হ'ম, তিনিবাৰ ফেল হ'ম, তাৰপিছতো এদিন মই ছাকচেছ হ'ম, এনেকৈ ধৰণৰ কৰিছিলোঁ মই বস্তু। কি কি কাম কৰোঁ, পানী দিওঁ আৰু দানা দিওঁ, আকৌ যি দিব লাগে, অক্সিজেন দিব লাগে, মই মাৰ পোনাৰ কাৰণে সেইবোৰ দিওঁ, সিমানে আৰু। ইয়াক মই সাহস দিছিলোঁ, এদিন নহয় এদিন আগবাঢ়িবিলা, কেলৈ চিন্তা কৰিছ এনেকৈ, আকৌ কোনোবা খং উঠে, নেলাগে এখন কৰিবলৈ, মোক বৰ কষ্ট হৈছে, সেনেকৈ ঘৰতো কাম থাকে, সকাম নিকামো থাকে, সেইকাৰণে এই মই এৰি দে বুলি কৈছিলোঁ, এৰি দে বুলি নহয় বোলে মা বোলে কৰিমেই বোলে, সেনেকৈ কয় আকৌ। ইয়াৰ উপৰিও মাছৰ পোনাসমূহো বিক্ৰী কৰে লক্ষীয়ে।
রাজ্যের বিভিন্ন স্থানের মীন পালকক লক্ষ্যে যোগান ধরে এই থলুয়া প্রজাতির মাছের পোনা সমূহ। আমি সরপায় দেখি আইসো এজন শিক্ষিত যুবক, তথাপি এটি দরিদ্র পরিয়ালের হয়। তখেতে সরপরা আমি দেখি অহা মতে যা স্থানীয় মাছ, কাওয়াই মাছ, মাগুর মাছ, শিঙি মাছ, কুচিয়া, তেনেক মাছবিল এখন সরকে প্রথমে ফার্ম করব বিচারছিল আর তখেতে বহুবার বিফল হয়েছে, বায়োফ্লক করেছিল বিফল হয়েছে। কিন্তু তখেতর যিন্তা একাগ্রতা সর্বস্বরী একটা যাত্রা তখেত অতি মানে তিতা মিঠা এটি অভিজ্ঞতায় তিক্ততা অভিজ্ঞতায় তখেতে আজি এই পর্যায়ত সফল হয়েছে বলে আমি কব পাইছো। তখেতে বিভিন্ন মাছ যে মাগুর মাছের তখেতে নিজে বা ইউটিউবর বা চাই শিকি হলেও তখেতে অপারেশনও করেছে মাছের, নিজে উৎপাদন করেছে পোনা। আগতে কম পরিমাণে হলেও বর্তমান তখেতে লাখ লাখ মাছের পোনা উৎপাদন করেছে, কাওয়াই মাছ, শিঙি মাছ, মাগুর মাছ। আর আমি গাঁও যুবকসকলে তখেতক উৎসাহ জানাইছো আর ধন্যবাদ জানাইছো। আর বর্তমান অসম সরকারের যেটু বিয়াগুম মীন বিভাগ আছে তখেতলকে মই এই চ্যানেলের যোগেদি মই আহ্বান জানাইছো, যে আমার উঠি অহা যা নবপ্রজন্ম নিতুল দাস ডাঙরকে আদি করে আর তো অসমের চকুর কারণে আর বহুতো এনেকা মীন পালন করা মীন কৃষক আছে, আর তখেতলকে যা সরকারি সুবিধা সেই সুবিধাগুলো যদি প্রদান করে তার প্রতি মানে সরকারের অনুরোধ জানাইছো। মাছের পোনা উৎপাদনত শ্রমক সৃষ্টিরে নতুন সম্ভাবনার বাট মুক্তি করা পানীতুলার টকবাম গাঁওয়ের সাধারণ দুখিয়া পরিয়ালের সন্তান লক্ষ্মীক উদ্ভাবনীমূলক কর্মত আগবাই নিবলে এতিয়া লাগে মীন বিভাগের পৰা সহায় সহযোগিতা। ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকেলিটি নিউজ।